মোৰ নাম ৰিজুমণি চেতিয়া দাস। আমাক সেৱা এন জি অ'ৰ ফালৰ পৰা কলগছৰ যিটো সূতা ওলায় তাৰ ট্ৰেইনিং দিছিলে। আমাৰ গোটৰ সকলোৱে আমি মিলি এটা ইণ্ডাষ্ট্ৰী খুলিলোঁ আৰু খুলি পেলাই আমি বহুখিনি উপকৃত হৈছোঁ আৰু সেই সূতা আমি বিক্ৰী কৰিও আমাৰ পৰিয়াল চলাত কিছুমান সুবিধা হৈছে। আকৌ আৰু যদি আমি এন জি অ'ৰ ফালৰ পৰা কিছুমান সুবিধা পাওঁ তেতিয়াহ'লে আমি বহুখিনি উপকৃত হ'ম বুলি আশা কৰিছোঁ।